ডৰ ষ্টুডেণ্ট তোমালোকৰ আজি হৈ যোৱা মেথছ এক্সামৰ ফিফটি ফাইভ যিটো কুৱেশ্যন আহিছে এটা বৰ্গক্ষেত্ৰৰ বিপৰীত শীৰ্ষ বিন্দু দুটা হ'ল মাইনাছ ওৱান টু আৰু থ্ৰী টু বাকী শীৰ্ষ বিন্দু দুটাৰ স্থানাংক উলিওৱা এই প্ৰশ্নটো তোমালোকৰ যিটো স্থানাংক জামিতিৰ পৰা আহিছে এইটো হ'ল অসমীয়াৰ মতে টু হাণ্ড্ৰেড ইলেভেন পে'জৰ চাৰি নম্বৰ যিটো অংক টেক্সবুকৰ এইটো সম্পূৰ্ণ ইয়াত লিখি থৈছে এই অনুশীলনটো এই অনুশীলনীটো পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা নহয় গতিকে ইয়াৰ যদি প্ৰশ্ন আহে তেতিয়াহ'লে নিশ্চিতভাৱে তোমালোকে ইয়াৰ নম্বৰটো পোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি আশা ৰাখিছোঁ এই তিনি নম্বৰ থ্ৰী মাৰ্কছটো তোমালোক সকলোৱে পাবা আৰু ইয়াৰ কাৰণে তোমালোকে কোনো চিন্তা কৰিব নালাগে কাৰণ ইয়াত ছেভেন পইণ্ট ফ'ৰ টু ঐচিক ইয়াত লিখিয়েই থোৱা আছে এই অনুশীলনীটো পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা নহয় গতিকে ইয়াৰ পৰা যি প্ৰশ্ন কাটিব এই প্ৰশ্নটো কেতিয়াও পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা হ'ব নোৱাৰে তেখেতসকলে আৰু বহুত প্ৰশ্ন আছিলে সেই বহুত প্ৰশ্নবিলাক কাটিব পাৰিলেহেঁতেন কিন্তু সেই প্ৰশ্নবিলাক ছেট নকৰি আকৌ ইয়াৰ পৰা ছেট কৰি দিলে গতিকে তোমালোকে এই তিনি নম্বৰটো পোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি